নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল যিসকল ছাত্ৰ ছাত্ৰীয়ে দুহেজাৰ একৈশ বৰ্ষত মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয়বাৰ ফাইনেল পৰীক্ষা দিব সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে আহি গৈছে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ ছাত্ৰ ছাত্ৰীসকলৰ তিনিটা বিষয়ত পৰীক্ষা হ'ব কিন্তু বাছনি কৰিব লাগিবনে শিক্ষা বিভাগৰ পৰা অৰ্থাৎ বৰ্ডৰ পৰা বাছনি কৰি দিব সবিশেষ আজি এইটো ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিব লগতে ডিজিটেল পাঠ্যতাৰ পাঠ্যক্ৰম ওলাব ছাত্ৰ ছাত্ৰীসকলৰ বাবে অহা দহ দিনৰ ভিতৰতে পৰীক্ষাৰ সময় হৈছে ঘোষণাৰ পূৰ্ণ সম্ভাৱনা ঘোষণা কৰি অসমৰ শিক্ষা বিভাগৰ তৰফৰ পৰা আৰু অসমৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰে গুৰুত্বপূৰ্ণ বৈঠকত এই অসমৰ প্ৰত্যেকগৰাকীয়ে ছাত্ৰ ছাত্ৰীৰ গতিকে সকলো ছাত্ৰ ছাত্ৰীয়ে ভিডিঅ'টো প্ৰথমৰ পৰাই সহলিকতে মনোযোগেৰে চাই যাবা আৰু আমাৰ চেনেলটোত যদি তোমালোকে নতুনকৈ আহিছা তেনেহলে চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেধৰণৰ নতুন নতুন সদায় ভিডিঅ' বিলাক পাই থাকিবলৈ অহা আমি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰো আমাৰ মাজলৈ প্ৰথমটো খবৰ হৈছে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ বহুতো ছাত্ৰ ছাত্ৰীয়ে প্ৰশ্ন কৰিছিল যে এইবছৰ যিটো তিনিটা বিষয়ত পৰীক্ষা হ'ব সেই পৰীক্ষাটো তিনিটা বিষয়ে নিজে চিলেক্ট কৰিব লাগিব নে বৰ্ডৰ পৰা চিলেক্ট কৰি দিব কিন্তু এইটো সম্পূৰ্ণৰূপে স্পষ্ট কৰি দিছে শিক্ষা বিভাগৰ পৰা ছাত্ৰ ছাত্ৰীসকলে তিনিটা বিষয় নিজৰ পছন্দ অনুযায়ী অৰ্থাৎ কোন তিনিটা বিষয়ত পৰীক্ষা দিলে ছাত্ৰ ছাত্ৰীসকলৰ ফলাফল ভাল হ'ব সেই বিষয়ে ছাত্ৰ ছাত্ৰীসকলে নিজে চিলেক্ট কৰি পৰীক্ষাসমূহ দিব লাগিব বুলি বৰ্ডৰ তৰফৰ পৰা আৰু শিক্ষা বিভাগৰ পৰা জনাইছে এই কথা যিসকল ছাত্ৰ ছাত্ৰীয়ে দুহেজাৰ একৈশ বছৰত মেট্ৰিক আৰু উচ্চতৰ মাধ্য়মিকৰ দ্বিতীয়বাৰ ফাইনেল পৰীক্ষা দিব সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ ঘোষণা কৰিছো কৈছে পোন্ধৰ দিনৰ জানুৱাৰীৰে পৰীক্ষা পাতিব পৰাকৈ সাজু হৈ আছো এই কথা মন্তব্য কৰিছে শিক্ষামন্ত্ৰী ৰনোজ পেগুৱে পোন্ধৰ দিনৰ ভিতৰতে পৰীক্ষা সময়সূচী ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে বুলি জনাইছে ৰনোজ পেগুৱে লগতে সেৱাৰ অধ্যক্ষ সচিবৰ সৈতে শিক্ষামন্ত্ৰী ডক্তৰ ৰণোজ পেগুৱে আজি এক গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হৈছিল আৰু স্থগিত হোৱা মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাক লৈ এটা গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছিল ৰাজ্যৰ কভিড পৰিস্থিতিৰ ওপৰত নিৰ্ভৰ কৰিব পৰীক্ষা অনুষ্ঠিত হোৱাটো আৰু কেতিয়াকৈ পৰীক্ষা পৰা পাতিব পৰা হ'বই সেই সিদ্ধান্ত ল'ব পৰা নাই চৰকাৰে আৰু ক'ভিড পৰিস্থিতি উন্নত হ'লে এই সন্দৰ্ভত হ'ব সিদ্ধান্ত বুলি জনাইছে আৰু স্বাস্থ্য বিভাগৰ পালেই পৰীক্ষা অনুষ্ঠিত কৰিব পাৰিব বুলি জনাইছে শিক্ষা বিভাগে আৰু পোন্ধৰ দিনৰ নটিছ পিৰিয়ডত যিকোনো সময়ত পৰীক্ষা অনুষ্ঠিত কৰিবলৈ পষ্টটোত আছে বুলি জনাইছে শিক্ষা বিভাগ অৰ্থাৎ পোন্ধৰ দিনৰ ভিতৰতে যিটো সময় হৈছে সেই সময় হৈছে থকাৰ পূৰ্ণ অসম্ভাৱনা আছে জনাইছে যে অহা পঁচিছ মেৰ ভিতৰত সকলো কথা স্পষ্ট হব বুলি জানিবলৈ দিছে এই বৈঠকত আৰু ছাত্ৰ অভিভাৱকসকলক সাজু হৈ থাকিবলৈ আহ্বান জনাইছে আৰু এইবাৰ দুয়োটা পৰীক্ষাত বিষয়ত কম কৰাৰ চিন্তা কৰিছে শিক্ষা বিভাগে আৰু তিনিটা নিৰ্দিষ্ট বিষয় পৰীক্ষা পতা সম্পৰ্কীয় প্ৰস্তাৱ চৰকাৰৰ বিবেচনাহীন আৰু সিদ্ধান্ত হলে ছাত্ৰ ছাত্ৰীয়ে নিজে বাছি লব পাৰিব তিনিটা বিষয় আৰু প্ৰস্তাৱটো এতিয়াও বিবেচনাতে আছে কিন্তু কোনো ফাইনেল সিদ্ধান্ত লোৱা নাই বুলি জানিবলৈ শিক্ষামন্ত্ৰী গৰাকীয়ে ছাত্ৰীসকলৰ আৰু এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে যে এতিয়াৰ পৰা মুকলি হব ডিজিটেল পাঠ্যপুথি এই কথা গহনা কৰিছে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে ৰাজ্যিক পাঠ্যপুথি প্ৰণয়ন আৰু প্ৰকাশন নিগম লিমিটেড বিহৰ সৈতে বৈঠকত পাঠ্যক্ৰমৰ ছাত্ৰ ছাত্ৰীৰ বাবে পাইলট প্ৰজেক্ট হিচাপে গণিত বিহুৰ কাম ইতিমধ্যে আৰম্ভ হৈছে জনাইছে যে অহা দহ দিনৰ ভিতৰত দ্বাদশ শ্ৰেণীৰ পাঠ্যপুথি বিতৰণ কৰা হব ইতিমধ্যে আশী শতাংশ কাম সম্পূৰ্ণ কৰা হৈছে বুলি জানিবলৈ দিছে এই সপ্তাহৰ ভিতৰত সকলো কাম সম্পূৰ্ণ হৈ পৰিব লগতে লখিমপুৰ ধেমাজি বাৰ্সাকে ধৰি কেইবাখনো জিলাত পাঠ্যপুথিৰ অভাৱ হৈছে শীঘ্ৰে এই অভাৱ দূৰ কৰা হব বুলি জানিবলৈ দিছে মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা মন্ত্ৰীগৰাকীয়ে কয় যে পৰিস্থিতি উন্নত হ'লে হ'ব মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয়বাৰৰ ফাইনেল পৰীক্ষা সাজু হৈ আছে শিক্ষা বিভাগ স্বাস্থ্য বিভাগৰ গাইডলাইন পালেই অনুষ্ঠিত হ'ব দুহেজাৰ একৈশ বৰ্ষৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয়বাৰৰ ফাইনেল পৰীক্ষা ছাত্ৰ ছাত্ৰীসকল তোমালোকে যদি আমাৰ এইটো ভিডিঅ'ৰ জৰিয়তে কিবা বুজাত অসুবিধা হৈছে তেনেহ'লে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই থৈ যাবা আমি পৰৱৰ্তী ভিডিঅ'ৰ সৈতে তোমালোকক